নমস্কাৰ বাদ বিবাদ অনুষ্ঠানত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বাদ বিবাদ অনুষ্ঠানৰ এই খণ্ডৰ নতুন অতিথি হিচাপে শিলাদিত্য দেৱ আমাৰ মাজত উপস্থিত আছে আপোনালোক স্বাগতম জনাইছোঁ আৰু কথা হ'ল যে বিজেপিত থাকি আপুনি সাধাৰণতে মুছলিম বিদ্বেষী কথা বতৰা কয় আচলতে মুছলমানৰ বিৰুদ্ধে আপোনাৰ এই বিদ্বেষ কিয় পোনপটীয়াকৈ আপোনাৰ পৰা আৰম্ভণিতে সুধিব বিচাৰিছোঁ মানে একদম ডাইৰেক্ট আপুনি বাদ বিবাদত আহি গৈছে এনিৱে ধন্যবাদ কিন্তু এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ কোনো প্ৰকাৰৰ মুছলিম বিদেশী মোৰ নাই আই এম নট এণ্টি ইছলাম আই এম নট এণ্টি মুছলিম মই যিখিনি কথা ক'ম সেইটো হৈছে বাংলাদেশী মুছলমানসকলৰ বিৰুদ্ধে যিসকলে আমাৰ অসমক ধ্বংস কৰিব বিচাৰিছে বাংলাদেশী মুছলমানসকল যিসকল গোটেই অসমৰ ল এণ্ড অৰ্ডাৰ পৰিৱেশ নষ্ট কৰিছে বাংলাদেশী মুছলমান যিসকলে আমাৰ চহৰ আমাৰ গাঁও তেওঁলোকে ধ্বংস কৰি আছে আমাৰ সভ্যতা আমাৰ কালচাৰ তেওঁলোকে ধ্বংস কৰি আছে আমাৰ সত্ৰৰ মাটি তেওঁলোকে বেদখল কৰি আছে আমাৰ প্ৰত্যেকটা ক্ষেত্ৰত আমাৰ ইকনমিক তেওঁলোকে হেম্পাৰ কৰিছে মই সেইখিনি মাত মাতোঁ মই মুছলমান বিৰোধী একদম নহয় কোনোবাই কাৰণ এজ এ হিন্দু কাৰণ মই এজন সনাতনী ধৰ্মৰ মানুহ আৰু সনাতনী ধৰ্মত আমাৰ এয়াই শিকাইছে যে সকলো ধৰ্মক আমি শ্ৰদ্ধা কৰোঁ সেই কোনোবাই যদি ইসলাম ধর্মত গৈছে বা কোনোবাই যদি খ্রিস্টান আছে বা পার্সি আছে বা মানে যিকোনো যে সকল মানুহ আছে আমি শ্রদ্ধা কিন্তু যদি এজেন্ডা আজি আমি এই নোৱাৰো যে অসমক তেওঁলোকে ধ্বংস করার কারণে আজিরপরা পরিকল্পনা নহয়। সারা নাইনটিন থার্টি পৰা পরিকল্পনা যেটা সাইদুল্লাহ সরকার আমাৰ ইয়াতে আছিলে তো এই কারণে এই কথাটো অলপ ভুল হৈ যাব যদি কয় যে মই এন্টি মুসলিম মই এন্টি বাংলাদেশী মুছলিম যিসকলে আমাৰ অসমক প্ৰৱেশ কৰি পেলাই আজি এন আৰ চিত নাম অন্তৰ্ভুক্ত কৰিছে আজি যিসকলে আমাৰ ইকনমিক কাঢ়ি ল'ব বিচাৰি আছে যিসকলে আমাৰ মাটি বাৰী কাঢ়ি ল'ব বিচাৰি আছে যিসকলে আমাৰ নাৰীৰ ওপৰত অত্যাচাৰ কৰি আছে সেইটোৰ বিৰোধী মই ঠিক আছে আপুনি কৈছে যে বাংলাদেশী মুছলমানসকল বাংলাদেশী মূলৰ মুছলমানসকলৰ যি আগ্ৰাসী মনোভাৱ যি আমাৰ ভাষা সাহিত্য সংস্কৃতি আমাৰ নাৰীৰ ওপৰত নিৰ্যাতন সেইটো বিষয়টোৱে কৈছে আৰু দেখা গৈছে যে পৰিসংখ্যাগত বা শতাংশভিত্তিক যেতিয়া অসমৰ আইন শৃংখলা বা এনেধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হয় সেইসকল লোকেই ইয়াত সাধাৰণতে জড়িত হৈ থাকে এইটো সকলোৱে জনা কথা কিন্তু এইটো কথা ঠিক হয় নে নহয় বুলি আপুনি ভাবে যে এই যি আপুনি কৈছে যে কৰ্ম সংস্কৃতিৰ কথাটো ডেফিনেটলি আহিব যে আমাৰ অৰ্থনীতিটো কাঢ়ি লোৱা তেওঁলোকৰ যিখিনি কাম কৰাৰ স্পৃহা কৰ্ম উদ্যম কষ্ট কৰাৰ মানে প্ৰৱণতা কষ্ট সহিষ্ণুতা সেইখিনি তেওঁলোকৰ আছে আৰু সেইকাৰণে তেওঁলোকে য'তে ত'তে কাম কৰাৰ সুবিধাখিনি পায় আৰু থাকিবৰ কাৰণে পানীয়ে হওক দিনেই হওক ৰাতিয়ে হওক তেওঁলোকে কষ্ট কৰে অসমৰ মানুহৰ থলুৱা মানুহসকলৰ সেইখিনি সহিষ্ণুতা নাই কষ্ট কৰিব পৰা সহনশীলতা নাই সেইটো কথা আপুনি বা আমি মানি লোৱা উচিত নে নহওক এইটোতো হয় আজি যেতিয়া ঈদৰ সময়ত আমি দেখা পাইছোঁ যে গুৱাহাটী চহৰ গুৱাহাটীৰ ৰাস্তা পূৰা খালী হৈ যায় আপুনি বজাৰত গলে শাক পাচলি আপুনি নাপাব আপুনি ৰিক্সা চালক নাপাব আপুনি বিভিন্ন ধৰণৰ ইভেন কি আজিকালি ওলা আপুনি ৰাস্তাত বেছি বেশি কাৰণ কারণ সময়ত সময় নিজ নিজ গাঁৱত গুচি যায় আৰু আমি ভুগিবলগীয়া হৈছে কিন্তু এটা কথা ঠিক যে নৰ্থ ইষ্টৰ পৰিপ্ৰেক্ষে কিছুমান কথা আমি জানিব লাগিব যে মিজোৰাম নাগালেণ্ড তাৰপিছত আপোনাৰ মেঘালয়া এইবিলাক হৈছে খ্ৰীষ্টান ষ্টেটছ আৰু তেওঁলোকৰ কিন্তু ইনচাৰ্জেঞ্চি দেখিছে মিজোৰামৰ যিটো ইনচাৰ্জেঞ্চি বা নাগালেণ্ডৰ যিটো ইনচাৰ্জেঞ্চি এইটো কোনেও পাহৰিব নোৱাৰে কাৰণ মানে প্ৰায় ক'ব পাৰে পঁচিছ বছৰ ত্ৰিছ বছৰ ধৰি তেওঁলোকে ভুগি আছিলে ইনচাৰ্জেঞ্চিৰ কাৰণে কিন্তু আজি মিজোৰাম বহুত ডেভেলপ কৰিছে তাৰ মূল কাৰণ হৈছে যে তেওঁলোকৰ নিজৰ মানুহ ল'ৰা ছোৱালী তেওঁলোকে ফৰ্থ কেটেগৰীৰ কামটো কৰে লেবাৰৰ কাম কৰে তেওঁলোকে কাল্টিভেশ্যনটো কৰে সেইকাৰণে যেতিয়ালৈকে এটা জাতি তেওঁলোকৰ নিজৰ কাম কৰিব নোৱাৰে সেই জাতিটো সংখ্যাটো আহিবই সেইকাৰণে মই ভাবোঁ যে আজি আমি শিকিব লাগিব আমাৰ অসমীয়া ল'ৰা ছোৱালীসকলে এইখিনি কাম কৰিব লাগিব আমাৰ খেতিত কাম আমি ধৰিব লাগিব আমাৰ ৰিক্সাৰ কাম আমি ধৰিব লাগিব আমি লেবাৰৰ কাম আমাৰ ধৰিব লাগিব কাৰণ কামৰ ক্ষেত্ৰত কোনো লাজৰ কথা নাই মানে ৱৰ্ক ডিগনিটি ফর লেবার যদি কথা কোয়া যায় সেই ডিগনিটি ফর লেবর কিন্তু থাকিব লাগিব আর ডিগনিটি ফর লেবার যদি না থাকে হলে ন্যাচারালি আপনি বাইরের মানুষ যেতে বাংলাদেশী আহিব আহিব আপনি কামত লগাব তো কামত লগাই লগাই আজি আমার মাতি বাড়ী কেনেকে গুছি গল আজি ধর আজি 50 বছর আগত বা 70 বছর আগত আমার অসমততো একো অভাব কিন্তু নিন্তুত ওচৰতে বহুত মাতি আছিল এশ বিঘা মাতি দুইশ বিঘা মাতি হে বাংলাদেশী মুসলমানসল ইয়াতে আনি পেলাই তেওঁলোকে খেতি পথাৰত লগালে আৰু খেতি কৰি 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 তাৰপিছত বিছ বছৰ পঁচিছ বছৰ ত্ৰিছ বছৰ পিছত তেওঁলোকে সেই মাটিখিনি দখল কৰা আৰম্ভ কৰিলে বা যেতিয়া চিলিং এক্ট লৈ পেলাই যেতিয়া আপোনাৰ আন্দোলন হৈ আছিলে অসমত সেই সময়ত তেওঁলোকে লাভৱান হ'ল সেইকাৰণে কি হৈছে যে তেওঁলোকে আহিছিল লেবাৰৰ কাম কৰিবলৈ কিন্তু আহি পেলাই আজি মালিক হৈ গৈ আছে আৰু যেতিয়া পুৰাপুৰি মালিক হৈ যাব যেতিয়া অসমৰ মুখ্যমন্ত্ৰী এদিনত যদি কোনোবা বাংলাদেশী মুছলমান আহি পেলাই হৈ যায় এতিয়া মানুহে কব যে বাংলাদেশী মুসলমান অসমৰ মুখ্যমন্ত্রী কেনেকৈ হব কারণ ভাৰতীয় সংবিধান কৈছে যে ভাৰতীয় ইলেকশ্যন কনটেষ্ট কৰিব পাৰে ভাৰতীয় নাগৰিক পাবৰ কাৰণে ইমান কষ্টকৰ নহয় ফেক কাগজ বনাই পেলাই মিছা কাগজ বনাই পেলাই যদি এন আৰ চিৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰে মিছা আৰু জালি কাগজ দি পেলাই যদি ইণ্ডিয়ান পাসপোর্ট বনাব পাৰে তেতিয়াহলে আৰু এইখিনি মানুহ আর বিশ বছর পিছ পঁচিশ বছর পিছত ইলেকশন কন্টেস্ট কৰি জিকিয়ে পেলাই মুখ্যমন্ত্রী কেউ হব নোৱাৰিব তো এই কারণে কিন্তু আমি বিবেচনা লাগিব আর এই কারণে নালাগে কি কারণ নাইন্টিন ফর্টি সিক্স যেটা গণভোট হয়েছিল নাইনটিন ফরটি সিক্স মানে পার্টিশনের আগত তেতিয়া কিন্তু অসমত আউট অফ হান্ড্রেড এন্ড এইট সিটস টোটেল তেতিয়া এশ আটটা সিট আছিল সেই এশ আটটা সিটত থাৰ্টি ওৱান চিটছ কিন্তু মুছলিম লীগ জিকিছিলে আৰু সেই মুছলিম লীগ জিকাৰ অৰ্থটো কি আছিল জানে সেই সময়ত যদি মেজৰিটি হ'লে হয় এশ আঠটাত যদি এশ ধৰক ফিফটি ফ'ৰ ছীটছ যদি তেওঁলোকে জিকিলে হয় তেতিয়া আজি অসম তেতিয়াহ'লে ইষ্ট পাকিস্তানত গ'লে হয় মানে বাংলাদেশত হ'লে হয় সেইকাৰণে আমি অলৰেডি এটা থ্ৰেটৰ পৰা আমি ওলাই আহিছোঁ আৰু সেই থ্ৰেটটোৰ পৰা যদি আমি শিকিব নোৱাৰোঁ কেনেকৈ অসম বচাব বুলি আপোনাৰ যদি আমি যদি চিন্তাধাৰা নাৰাখোঁ তেতিয়াহ'লে আগন্তুক দিনত অসম বচোৱাটো বহুত টান হ'ব আৰু ইতিমধ্যে হৈ পৰিছে কাৰণ আপুনি জানে এনেধৰণৰ কথাবিলাক মানে বিভিন্ন প্লেটফৰ্মত কৈ ৰাজনীতি কৰিয়েই সমস্যাটো সমাধান ডেফিনেটলি কৰিব পৰা নাযাব যদিহে অসমৰ থলুৱা মানুহখিনি একত্ৰিত হৈ হাতে কামে নালাগে একজেক্টলি কাৰণ আমি এটা গণতান্ত্ৰিক দেশ ডেমক্ৰেছি হৈছে নাম্বাৰ গেম যাৰ সংখ্যা বেছি তেওঁৰ চৰকাৰ সেইকাৰণে যদি আমাৰ সংখ্যাটো কমি গৈ থাকে আৰু বাংলাদেশী মুছলমানৰ সংখ্যাবিলাক যদি বাঢ়ি গৈ থাকে আৰু তেওঁলোকৰ এজেণ্ডা যদি সেই নাইনটিন থাৰ্টি ছিক্সৰ দৰে মানে তেওঁলোকে যদি এইটো এজেণ্ডা থাকে যে বৃহত্তৰ বাংলাদেশ বনাব তেতিয়াহ'লেতো আমাৰ মানে চিন্তাৰ বিষয় সঁচাকৈ চিন্তাৰ বিষয় আৰু মই ভাবোঁ যে ইতিমধ্যে মানুহ এলাৰ্ট হৈছে মানুহ এলাৰ্ট হোৱাৰ কাৰণে বহুতখিনি তেওঁলোকে আগৰ চিন্তাধাৰাৰ পৰা আঁতৰি গৈ এতিয়া অসম বচোৱাৰ বাবে তেওঁলোকে আগবাঢ়ি আহিছে আৰু মই ভাবোঁ যে আগন্তুক দিনত সেই শক্তিটো আৰু বৃদ্ধি পাব আৰু অসম বচুৱাবৰ কাৰণে আমি সক্ষম হ'ম দুহেজাৰ ষোল্লত আপুনি হোজাইৰ পৰা টিকট পাই অসম বিধানসভাৰ মজিয়ালৈকে জয়ী হৈ আহিল আৰু আপুনি বিধায়ক হোৱাৰ পাছৰ পৰা যিখিনি মন্তব্য বিভিন্ন প্লেটফৰ্মত ৰাখিছিল সেইখিনিয়ে বিজেপি দলটোক কেতিয়াবা কেতিয়াবা এনেধৰণৰ হল ঠেকত পেলাল নেকি যাৰ বাবে লাষ্ট ইলেকশ্যনত আপোনাক টিকটটো কাটি আন এজনক দিলে যিয়ে জয়ী হৈ আহিল ৰামকৃষ্ণ ঘোষ তেওঁ আকৌ সংবিধান লোকসভাত আছে আপোনাক টিকটটো কৰ্তন কৰা হৈছিল এই অন্তৰাল সেইখিনিয়ে কথা আছিল যে আপুনি মুছলমান বিদেশী কিছুমান কথা বতৰা কোৱাৰ বাবে কোৱাৰ বাবেই আপোনাৰ টিকটটো কৰ্তন কৰা হৈছিল চাওক যেতিয়া মই দুহেজাৰ একৈছ চনৰ টিকেট নাপালোঁ বহু মানুহে বহু কথা ক'লে বহু কথা এইকাৰণে যে যিসকল বাংলাদেশী মুছলমানৰ মানুহ আছিলে বা উকালতি করা মানুহ আছিলে তেওঁলোকে ভাবিছিল যে মোক হয়তো মানে বাংলাদেশী মুছলমানৰ বিরুদ্ধে অভিযান চলোৱাৰ বাবে হয়তো মোক টিকেট দিয়া নাই সেইটো নহয় সেইটো এইকাৰণে নহয় যে কোনে নিবিচাৰে যে আমি বাংলাদেশী মুসলমান মুক্ত অসম বনাওঁ এই কারণে সেইটার কোনো কথা নাছিলে ডেভেলপমেণ্টৰ ক্ষেত্ৰত কোনো কাৰণ মই যেতিয়া বিধায়ক আছিলোঁ দু হাজার পৰা একুশ সেই সময়তে যদি মন কৰিব যে আমি পাঁচ বছৰৰ ভিতরতে আমার মুখ্যমন্ত্রী ডরিয়া আর বিশেষ আজির মুখ্যমন্ত্রী ডরিয়া হিমন্ত ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া পি ডাব্লিউডি মিনিষ্টার আসলে হেলথ মিনিষ্টার আসে এডুকেশন মিনিষ্টার আসে আর প্রত্যেকটা পৰা আমি লাভবান হয়েছিল আমি টু হান্ড্রেড বেডেড হসপিটাল পাল সিভিল হসপিটাল পাল হুজাইত যদি হসপিটাল মানে হুজাইবাকীর কাৰণে মানে বহু বছর ওঠৰ বছৰ আগতে তেওঁলোকে কংগ্ৰেছ পিৰিয়ডত তেওঁলোকে মানে ষ্টোন লে কৰিছিলে কিন্তু বনাব নাছিলে কিন্তু আমাৰ সেই পাঁচ বছৰৰ ভিতৰত আমি টু হাণ্ড্ৰেড বেডেড চিভিল হস্পিটেল আমি বনাব সক্ষম হলোঁ তাৰপিছত আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ এডুকেশন মিনিষ্টাৰ আছিলে

ইলেকশ্যনৰ আগত আপুনি কৈ আছিল মোনা লোৱা জোমু জুলুঙা লোৱা মানুহৰ কথা কৈ কৈ আছিল এই গোটেই কাৰোবাৰটো সেই জুলুঙা লোৱা বা মোনা লোৱা মানুহে আপুনি টিকটটো কৰ্তন কৰিল নেকি এতিয়া মই সেইটোৱে ক'লোঁ যে কোনো ধৰণৰ ডেভেলপমেণ্ট ইছ্যু বা ধৰক বাংলাদেশী মুছলমানৰ বিৰুদ্ধে মানে মাত মাতিবৰ কাৰণে বা ধৰক কোনো পলিটিকেল ইছ্যুত কাৰণে মোৰ টিকট কৰ্তন হোৱা নাই বা কোনো ধরনের ক্রাইমও কৰা নাছিল কোনো ধরনের করাপশন করা নোণে ইনফেক্ট এনেকা এটা পরিস্থিতি আছিল যে গোটেই হোজাই ৰাইজে বিচারি আসলে যে মই আকৌ টিকেট পাম আর পৰা জিকি আহিম কিন্তু দুর্ভাগ্যজনক এটা অঘটন মনে ভাব অঘটনের বিষয়ে মানে আজি বেছি কবলে যা নাই কারণ সেই বস্তুটা সেটেল হয়ে গেল কিন্তু হয় এটা সাংগঠনিক মানে প্ৰব্লেমৰ কাৰণে সেই সময়ত টিকেট পোৱা পোৱা নাছিলোঁ আৰু সেইটো গোটেই অসমবাসী জানে আৰু দেখিছে সেইটো সময়ত সাংঘাতিকভাৱে মানে আপোনাৰ খং উঠিছিল টিকট নোপোৱাৰ পাছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপোনাৰ ওচৰলৈকে গৈছিল নিজে গৈছিল তেওঁ পি জি হাজৰিকাই গৈ আপোনাক বুজাইছিল তাৰপাছত আপুনি খুব সম শান্ত হ'ল আৰু দলৰ হৈ চব খং উঠাৰ কাৰণটো হ'ল কি যদি মই কিবা চুৰ কৰাত ধৰা পৰিলোঁ তেতিয়াহ'লে বেলেগ কথা ক'ৰবাত বোলে মাৰ্ডাৰ কেছ বা ৰেপ কেছত ফচি গ'লোঁ তেতিয়া এটা বেলেগ কথা কোনো ধৰণৰ অপৰাধ নাছিলে মোৰ কিন্তু এটা ইণ্টাৰ্নেল কনফ্লিক্টৰ কাৰণে মানে আমাৰ সংগঠনৰ ভিতৰত এটা ইণ্টাৰনেল কনফ্লিক্টৰ কাৰণে মই টিকেট পোৱা নাছিলোঁ আৰু সেইটো এটা মই ভাবোঁ যে ৰাইজৰ কাৰণে এটা ডাঙৰ এটা মানে মই ভাবোঁ যে তেওঁলোকে দুখ পাইছিলে কাৰণ ৰাজহুৱাভাৱে মই কোনো ধৰণৰ বেয়া কাম কৰা নাভাব কৰা নাছিলোঁ আৰু হোজাইবাসীৰ এটা ছাপৰ্ট আছিলে আজিও সেই চাপৰ্টটো আছে আৰু মই ভাবোঁ যে প্ৰাশ্চিত্ব কৰিছোঁ কাৰণ মই টিকেট নাপালোঁ দুহেজাৰ একৈছ চনত পাঁচ বছৰ মানে ক'ব পাৰে যে চৰকাৰৰ বাহিৰতে থাকি গ'লোঁ সেইকাৰণে আৰু সেই পাঁচ বছৰৰ কোনো সংগঠনৰ দায়িত্বও দিয়া নাই বা লোৱাও নাছিলোঁ সেইকাৰণে মই ভাবোঁ যে যিখিনি প্ৰাশ্চিত্ব কৰিব লাগে সেইখিনি সময় পাৰ হ'ব আৰু আশা কৰিছোঁ যে ছাব্বিছত নিশ্চয় ভাল হ'ব লাগে মানে এই দুহেজাৰ ষোল্লৰ পৰা যিটো পাঁচ বছৰীয়া কাৰ্যকাল আপোনাৰ বিধায়ক হিচাপে সেইখিনি যিখিনি কাম কৰিলে সেইখিনি ৰাইজে দেখিছে এতিয়াৰ বিধায়কগৰাকীয়ে মানে যি তিনি বছৰ গ'ল চাৰে তিনিবছৰ গ'ল ইয়াত আপুনি তাত আগৰ বিধায়ক হিচাপে কেনে দেখিছে যে তেওঁৰ কাৰ্যত সমষ্টিবাসী ৰাইজ সন্তুষ্ট চাওক মই টিকেট নোপোৱাৰ পিছতে বহুতে ভাবিছিলে হয়তো এইটো সিটত হয়তো মানে কিনা ধরনের বেয়া কাম করি মানে অপোজ করে মানে করার একো করা নো মো পূর্ণ সমর্থন আসলে আর তার বিজেপি তাতে জয়লাভ করেছিল জয়লাভ করার কারণে আজি বিধায়ক আমার নিজের দলর মই সেই দলরে এজন সদস্য তাই কারণে মানে ন্যাচারেলি কম যে ভাল কামে হয়ে আছে বাকি রাইজে বিচার করব আর আমার সংগঠনে বিচার করব যেটা সার্ভে হব ইলেকশন সার্ভে হয় সার্ভে তেওঁলোকে গম পাব যে কি প্রকারে তাতে কাম হৈ আছে বা তেওঁলোকে তেতিয়া ভালকে পাই যাবি খালি টিকেট বিচরার কথা নহয় ইনফেক্ট মো কোৱা গেছিল যে পাঁচটা বছর বহিব মানে বহিবেন পাঁচটা বছৰ বহাৰ পিছত নিশ্চয় দলে আকৌ টিকেট দিব বুলি মোৰ বিশ্বাস সেইটো আপোনাক সেই তেতিয়াই প্ৰতিশ্ৰুতি দি থৈছিল নেকি যে হিমন্ত বিশ্ব শৰ্মাই যে আপুনি পাঁচ বছৰ বহি দিয়ক যে নেক্সট আকৌ ইলেকশ্যন আহিলে আপোনাক দিব চাওক হিমন্ত দাৰ কথা মই আজি দুটা কথা ক'ব বিচাৰিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি বহুতে কয় যে কংগ্ৰেছ এৰি পেলাই তেওঁ বিজেপিত যোগদান কৰিলে তেওঁ নতুন মানুহ এজন কিন্তু মই ভাবোঁ সেই সময়ত এজন নতুন মানুহ কংগ্ৰেছৰ পৰা অহা এজন মানুহ এজন পুৰণা কৰ্মী যোনে মানে এটা আমি আঘাতত ভুগি আছিলোঁ সেই সময়ত কিন্তু তেওঁ আহি পেলাই কিন্তু থিয় দিছিলে আমাৰ লগত আৰু এবাৰ নহয় মোৰ লগত কমচে কম দুই তিনিবাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ মোৰ লগত থিয় দিছিলে এবাৰ মানে কিছুমান ইণ্টাৰনেল ইছ্যুজ আছিলে সেই সময়তো তেওঁ বহুতখিনি সমৰ্থন কৰিছিলে আৰু মই দুই হাজাৰ একৈছ চনত টিকেট পোৱাৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁক বহুত চেষ্টা কৰিছিল সেইখিনি মই অস্বীকাৰ কৰিব নোৱাৰোঁ আৰু তাৰ কাৰণে এইটো নহয় যে মই আজি তেওঁক মানে কিবা এটা খোজ কৰিবৰ কাৰণে কৈছোঁ এইটো নহয় মই প্ৰমাণ পাইছিলোঁ কাৰণ মই দিল্লীত গৈছিলোঁ আৰু দিল্লীতে মই গম পাইছিলোঁ যে মুখ্যমন্ত আমাৰ আজিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ হোল হাৰ্টেডলি বিচাৰিছিলে যে মই টিকেট পাওঁ আৰু সেয়াই নহয় দুই হাজাৰ ষোল্ল চনত দুই হাজাৰ ষোল্ল চনত তেওঁ যেতিয়া বিজেপিত যোগদান কৰে মোৰ এতিয়াও মনত আছে অমিত শ্বাহ ডাঙৰীয়াৰ ঘৰৰ পৰা ওলাই আহি তেওঁৰ সেই কেম্পাছৰ ভিতৰৰ পৰা তেওঁ যদি কেইজনমান মানুহক ফোন কৰিছিলে তাৰ মাজত ময়ো ফোন পাইছিলোঁ তেওঁৰ আৰু প্ৰথম কথাটো তেওঁৰ আছিল যে শিলাদিত্যক এইবাৰ কিন্তু জিকি আহিব লাগিব হোজাইৰ পৰা তাৰমানে তেওঁৰ যিটো মানে তেওঁৰ যিটো স্পিৰিট তেওঁৰ যিটো মানে মনোবল মই সেইখিনি দেখিবলৈ আচৰিত পাইছিলোঁ যে যিদিনা তেওঁ যোগদান কৰিছে বিজেপি মানে কনফাৰ্ম কৰিছে আমাৰ অমিত শ্বাহজীৰ ঘৰৰ পৰা এই বাহিৰত আহিয়ে তেওঁ ফোন কৰি পেলাই কৈছে যে ষোল্লত চিলাদিত তুমি জিকি আহিব লাগিব ডেট ৱাজ দ্য স্পিৰিট আৰু সেইজন মানুহ কিন্তু মোৰ কাৰণে একৈছত বহুত চেষ্টা কৰিছে কাৰণ তেওঁ গম পাইছিলে যে মই তেনেকুৱাত খুব মানে ৰাজুৱা অপৰাধ কৰা নাছিলোঁ কিন্তু যিয়ে নহওক পৰিৱেশ তেনেকুৱা এটা আছিলে বা সময়ৰো কথা

কেনেধৰণৰ কাম কৰি আছে অসমত বহুত আপোনাৰ ব'ৰ্ড আছে ডেভলপমেণ্ট ব'ৰ্ড আছে ধৰক বা কৰ্পৰেশ্যন আছে বা আমাৰ যিটো বৰ্ড আছাম লিংগুৱেষ্টিক মাইনৰিটি ডেভেলপমেণ্ট ব'ৰ্ড এয়া কোনো প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন নহয় এইটো বেচিকেলি এটা টাইপ অফ ফিলেনথ্ৰপিক ৱৰ্ক চৰকাৰে আমাক ফাণ্ড দিয়ে আৰু আমি লিংগুৱেষ্টিক মাইনৰিটিসকলৰ উন্নয়নৰ বাবে কিছুমান আমি কাম লওঁ বহুত ডাঙৰ যে আমাক ৰাখি দিয়ে সেইটোও নহয় আমাৰ বাজেট বহুত ডাঙৰ নহয় যিখিনি আমি বাজেট পাওঁ সেই বাজেটৰ ভিতৰতে আমি কিছুমান কাম কৰিব গৈ আছোঁ যেনেকৈ বিভিন্ন ঠাইত আমি কমিউনিটি চেণ্টাৰছবিলাক বনাইছোঁ কালচাৰেল চেণ্টাৰছ বনাইছোঁ আমি গাৰ্লছ হোষ্টেল এতিয়া আমি এটা পাইলট প্ৰজেক্ট লৈছোঁ শিলচৰত তেনেকৈ আমি ধৰক আমি কিতাপ মানে অসমীয়া ভাল ভাল কিছুমান কিতাপো আমি ট্ৰাঞ্চলেশ্যন কৰি আছোঁ বাংলাত বা বাংলাৰো কিছুমান কিতাপ আমি অসমীয়া ট্ৰাঞ্চলেশ্যন কৰি আছোঁ আসাম লিংভিষ্টিক মাইনৰিটি ডেভেলপমেণ্ট বোৰ্ডৰ ফালৰ পৰা যোৱা বছৰৰ পৰা আমি আৰম্ভ কৰিছোঁ ৰবীন্দ্ৰ জয়ন্তী আৰু সেই ৰবীন্দ্ৰ জয়ন্তীৰ উপলক্ষে আমি ৰবীন্দ্ৰ নৃত্য আৰু ৰবীন্দ্ৰ সংগীত গোটেই অসমত আমি লৰা ছোৱালীৰ মাজতে কম্পিটিশ্যন পাতোঁ আৰু যিসকল ষ্টেট লেভেলত আহি পেলাই জিকি জিকি পেলাই তেওঁলোকৰ আমি ভালকে এডভাৰটাইজ কৰোঁ তেওঁলোকৰ আমি ভাল প্ৰাইজেছ দিওঁ তেওঁলোকক আমি ৰাইজৰ ওচৰতে ভালকৈ এটা পৰিচয় দিব দিব পাৰিছোঁ যে রবীন্দ্র নৃত্য এবং সঙ্গীত পপুলাইজ করার কারণে আর আপনি জানি পেল সুখী হব যে এই খালি লিঙ্গুইস্টিক মাইনরিটি নহয় যেটা রবীন্দ্র জয়ন্তী আমি পাতিছো তাতে ছালী লড়া বা ধৰক আমার ডিমাছা বড়ো বহুত জনগোষ্ঠীর লড়ি আহি পেলায় পার্টিসিপেট কৰিছে আর এটা ডাঙৰ কালচারেল এক্সচেঞ্জ আমি পাতবো আর এটা আমার কব পাৰে যে আমার বোর্ডের পৰা এটা সিগনেচার প্ৰজেক্ট আমি যোৱা বছৰৰ পৰা সেইটো হল পৰাক্ৰম দিৱস টুৱেণ্টি থাৰ্ড জানুৱাৰী আমার নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্মদিন উপলক্ষে আমি অসমত প্ৰায় যোৱাবাৰ আমি আমি প্ৰায় বিছটা চেণ্টাৰত পাতিম তো তেনেকৈ প্ৰজেক্টছবিলাক আমি লৈ লৈ ৰাইজৰ ওচৰতে আমি গৈ আছো এতিয়া কথা হল আপুনি যেতিয়া বিভিন্ন প্লেটফৰ্মত কথা কয় বা অসম বিধানসভাতো যেতিয়া আপুনি কথা কৈছিল দুহেজাৰ ষোল্লৰ পৰা একৈছলৈ কেতিয়াবা কেতিয়াবা কিছুমান লোকে কিছুমান লোকে এনেধৰণৰ দাবী কৰে যে আপুনি বেংগলীভাষী হৈ বেছি উকালতি কৰে অসমীয়া বিদ্বেষী বুলিও কেতিয়াবা কেতিয়াবা অভিযোগ উত্থাপিত হয় আপোনাৰ বিৰুদ্ধে চাওক আমি বেচিকেলি মোৰ দেউতা মা হ'ল চিলেটৰ চিলেট জিলাটো জানে ভালকৈ যে প্রায় সেভেন্টি ফোর ইয়ার্স টেরিটরির ভিতরতে আসে তো এই যদি ভাবে যে খিলঞ্জিয়ার কথা আহে তো কিন্তু এজন খিলঞ্জিয়া সিলেটি কিন্তু খিলঞ্জিয়া আৰু আমি নিজক প্রথমে ভাবো আর ঘর মাদত সিলেটি কথা কামৰূপীয়া কামরূপীয় ভাষার বহুত মিল আছে আমার কালচাৰ কালচার লগত বহুত মিল আছে ইউ কেন সে দ্যাট ইট ইজ এ ব্রিজ বিটুইন দি বেঙ্গলিজ এন্ড দি এসামিজ মানে ভাবো যে সিলেটিজ হয়েছে বা সিলেক্ট হয়েছে ব্রিজ বিটুইন দি বেঙ্গলি এন্ড দি কিন্তু আপনি জানে যে আগতে আমার পড়াশুনা মেইনলি ঢাকা ইউনিভার্সিটি আছিল বা কলকাতা ইউনিভার্সিটি আসে সেই কারণে বহুত গুণী ব্যক্তি সময়তে ধরো ঢাকা ইউনিভার্সিটি পড়িছিলেন বা ধরো কলকাতা ইউনিভার্সিটি পড়ছিলেন এইখানে একটা প্রভাব এটা আছে কিন্তু মানে ভাবো যে আমার পরিচয় হয়েছে আৰু ঘৰৰ ভিতৰতে কোনে কি কথা কয় এইটোতো আৰু আপুনি সুধিব গ'লে এইটো ডাঙৰ কথা হ'ব কাৰণ অসমত ডিমাচা আছে কাৰ্বি আছে আপোনাৰ বড়ো আছে হয় না বিভিন্ন জনগোষ্ঠী আছে তেওঁলোকৰ ঘৰৰ ভিতৰতে কি কথা পাতে এইটো ইম্পৰ্টেণ্ট নহয় কিন্তু বাহিৰত আমি চবেই অসমীয়া সেইটো ইম্পৰ্টেণ্ট মানে আপুনি ৰাজনীতি যদি নকৰিলেহেঁতেন তেতিয়াহ'লে আপুনি কৰিলে কিহেঁতেন মই বেচিকেলি সাংবাদিক আছিলোঁ সাংবাদিকতা পঢ়িছোঁ পঢ়ি পেলাই সাংবাদিকতা কৰিছিলোঁ নাইণ্টি ছিক্সত মই সাংবাদিকতা বাদ দিওঁ আৰু দি পেলাই মানে এক্টিভ পলিটিক্সত আমাৰ যেটা জে বিজেপি সরকার হল প্ৰথমবাৰৰ বাবে অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যেটা প্ৰধানমন্ত্ৰী হল সেই সরকারত মই এজন মন্ত্ৰীৰ লগত এছিষ্টেণ্ট প্রাইভেট ছেক্ৰেটেৰী আছিলোঁ দেলহিত পিছত আকৌ দুজন বেলেগ মন্ত্ৰীৰ লগতো মই কাম কৰিলোঁ দুই হাজাৰ লগে চনলৈকে মই মিনিস্ট্রি আছিলোঁ এসিস্টেট প্রাইভেট সেক্রেটারি এডিশনেল প্রাইভেট সেক্রেটারি আৰু দুই হাজাৰ পাঁচ সনতি আহলে আরি পেলায় আকৌ এক্টিভ পলিটিক্সত যোগদান দি দুই এঘাৰ চনত প্ৰথম ইলেকশ্যন কণ্টেষ্ট কৰোঁ হোজাইৰ পৰা আৰু দুই হাজাৰ ষোল্লত সাকসেসফুলি কন কৰিলোঁ হোজাইৰ পৰা আপুনি বহুকেইগৰাকী মুখ্যমন্ত্ৰীও আপোনাৰ জীৱনকালত দেখিছে যে দুগৰাকী দুগ মুখ্যমন্ত্ৰী হল সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ থকা সময়ত আপুনি বিধায়ক আছিল বাকী যিসকল মুখ্যমন্ত্ৰী আপুনি জীৱনকালত দেখিলে সেইসকলৰ ভিতৰত কোনকেইটা গুণে কোনজন মুখ্যমন্ত্ৰীক আপুনি প্ৰশংসা কৰিব বা কোনকেইটা গুণৰ বাবে আপুনি বেয়া পাব বুলি ক'ব চাওক যদি মই কাৰণ যেতিয়া মই স্কুলত পঢ়োঁ গুৱাহাটীত খানাপাৰা চেণ্ট্ৰেল স্কুলত আমার তেতিয়া মুখ্যমন্ত্ৰী আছিলে লেট হিতেশ্বর আৰু হিতেশ্বৰ হিতেশ্বর তেওঁৰ পুত্ৰ অশোক শইকীয়া মোৰ ক্লাছমেট আছিলে তো মই খুব ক্লোজলি দেখিছোঁ মানে চিফ মিনিষ্টাৰ কেনেকৈ হয় অহা যোৱা আছিলে আৰু আমি খুব ক্লজো আছিলোঁ সেই কারণে মুখ্যমন্ত্রী কেনেকৈ হয় বা মুখ্যমন্ত্ৰী কেনেকুৱা দক্ষতা বা মুখ্যমন্ত্ৰী কেনেকৈ পৰিচালনা কৰে অসম সেইখিনি বস্তু ক্লোজলি দেখা পাইছিলোঁ আৰু সেকেন্ড হল কি যেতিয়া মই সাংবাদিকতা আৰম্ভ কৰিলোঁ এই সাংবাদিকতা সময়তে মই বহুত পিছতো আৰু কিছুমান আমাৰ মন্ত মুখ্যমন্ত্ৰীসকলৰ লগতে মোৰ ইন্টারেকশনও হৈছিল হয় হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ এটা নিজস্ব স্টাইল আছিলে এটা দক্ষতা আছিলে ইনফেক্ট মই ক'বল লাগিব যে গগৈ ডাঙৰীয়াও এটা দৃষ্টিভংগীত চাব গলে তেওঁৰো এটা দক্ষতা আছিলে কিন্তু আজ সর্বানন্দ সোনাল ডাঙরিয়াও আমার নিজের পার্টির মুখ্যমন্ত্রী তেওঁ এটা নতুন ডাইরেকশন দিছে অসমত কিন্তু আজির মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যেতিয়া যেটা সর্বানন্দ সোনাল ডাঙরিয়ার কেবিটো আসে তো মানে খুব ক্লোজলি মনিটরিং করে আছো যে তেওঁৰ যদি ডাইনামিজম এগ্রেসিভনেস সে অতুলনীয় এটা একটা অসমত আমি মানে ভাবো যে ই স্ট্য বিসাইডস মানে টোটালি ডিফারেট কারণ ডক্টর হিমন্ত বিশ্ব শর্মা আপনি হয়তো বেয়া পাবেন ইউ কেন হেইট হিম বাট ইউ কেনট ইগনোর হিম গোটাই আজি অসমৰ ছবি লৈ পেলাই তেওঁ কিন্তু স্থাপিত করবছে ডেট ইজ ভেরি ইম্পর্টে খালি যে কিছু কমিউনেল কথা কই পেলে করেছে সে নয় ডেভেলপমেন্টর ক্ষেত্র সব চাব দি স্পিড অফ ডেভেলপমেন্ট ইজ ভেরি ফাষ্ট সেকেন্ডলি কেন্দ্র সরকারৰ কিছুমান প্যারামিটারস থাকে এটা ৰাজ্যৰ উন্নতিৰ বাবে বা এটা ৰাজ্যৰ যেটো ইনডেক্স ডেভেলপমেন্টাল ইনডেক্স এই ইনডেক্স বিলাক ফুলফিল কৰিবৰ কাৰণে কিছুমান প্যারামিটারস থাকে এই প্যারামিটারস ফুলফিল কৰিব লাগে তো এই প্যারামিটারস ফুলফিল কৰিব কাৰণে আজি বিভিন্ন ধৰণৰ যেটো স্টেপস লৈ আছে ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া হেতু কিন্তু মন কৰিবলগিয়া ফৰ এক্সাম্পল এটা হৰু কথা মই চাইল্ড ম্যারেজ চাইল্ড ম্যারজ তো আজির প্রবলেম নহে চাইল্ড ম্যারেজ তো একদম রাজা রামমোহন রয়ের দিনেরপরা আমি শুনে আইসো যে রাজা রামমোহন রয় আমি হিস্ট্রি কিতাবত এখিনি লৈ লাইলে যুঁজিছিল কিন্তু তারপত তো মানু পাহরে গছিলে চাইল্ড ম্যারেজ লৈ পেল আজি চাইল্ড ম্যারজ লৈ পেলায় যেটা এগ্রেসিভনেস ডক্টর হিমন্ত বিশ্ব শর্মা দেখাইছে তাতে বুঝা যায় যে দিস ইজ অলসো ওয়ান অফ দি প্যারামিটার ফর এ ডেভেলপমেন্টেল ইন্ডেক্স অফ এ স্টেট তো সেই বস্তুটো তেওঁ পূৰ্ণ কৰিব বিচাৰিছে আজি ড্ৰাগছৰ ক্ষেত্ৰত তেওঁ যে এনেকৈ যুঁজিছে কাৰণ আজি অসমৰ ল'ৰা ছোৱালী আমি দেখা পাইছোঁ যে তেওঁলোকে ড্ৰাগছ এলকহলিজম সেইবিলাকত যে গৈ আছে তাৰ কাৰণে তেওঁ যিটো ৰোধ কৰাৰ চেষ্টা কৰিছে সেইটো আপুনি আমি আগতে দেখা পোৱা নাই মই এটলিষ্ট পলিটিকেল যেতিয়া মোৰ অলপ বুদ্ধি হৈছে তেতিয়া তেতিয়াৰ পৰা মই দেখা পোৱা নাই মানে সাংবাদিকতাও কৰিছোঁ মই সেইখিনি মই দেখা পোৱা নাছিলোঁ আৰু এটা কথা হয় অসমটো মেক্সিমাম সময় আমি স্কুলৰ পৰা দেখা পাইছোঁ যে ইনচাৰ্জেঞ্চিত আছিলে কত বম ব্লা্ট হবো কত অশান্তি হব কাক কোনে মারি দিবাইলি ঘরের লোরা ছোল উলাই গৈছে বা আমি যেতিয়া ঘরের উলাই ওলাই মায়ে যেতিয়া লগে আমি ঘর উভতি না তেও চিন্তাত থাকে যে আমি ঠিকমতো ঘুরি পারিম না নাই তো এনেকা পরিস্থিতি আছিলে কিন্তু আজি চাব গলে এটা প্যারাডাইম চেঞ্জ এটা আহিছে আর তার মূল কারণ হইছে ডেভেলপমেন্ট আর স্পিড অফ ডেভেলপমেন্ট তরুণ গগৈ ডাঙরিয়া মুখ্যমন্ত্রী আসলে আপনি মন করে চাব এই সময়ত ন্যাশনেল গেমস পাতিছিল দুই হাজার সাত সনত সাত সনের ন্যাশনাল গেমসর সময় যাক ব্রিজেস বনাব আরম্ভ করলে এই আপনার সিক্স মাইল তারপর আপনার ভাঙাঘর তারপর আপনার এই কি বলে কয় উলুবাড়ি চারিআলি সাত বছর আট বছর লাগিছিল একটা ব্রিজ কাৰণে সেভেন টু এইট ইয়ার্স কি কষ্ট ভুগিলি হয়েছিল গাহীবাসী কিন্তু আজি আমি দেখা পাইছো সতেরো মাহ উনৈশ মাহ তিন কিলোমিটার দুই কিলোমিটার দীঘল ব্ৰীজ মানে ফ্লাইঅভাৰ কমপ্লিট কৰিব পাৰিছে দিছ ইজ দ্য স্পীড অফ ডেভেলপমেণ্ট আৰু সেইটো সম্ভৱ হৈছে কিন্তু আমাৰ এই চৰকাৰত আৰু বিশেষকৈ মানে সৰ্বানন্দ সোণোৱালৰ চৰকাৰত প্লাছ এতিয়া আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁৰ যিটো ডাইনেমিজম তাৰ কাৰণে আপোনালোকৰ দলত কিন্তু সংঘাতটো চলি আছে যে আপোনালোকৰ পুৰণিখিনিকে নতুন নতুনখিনি আগ্ৰাসন কৰিছে বুলি পেলাই বিভিন্ন সময়ত বহুকেইজনে তাত মুখ খুলি আছে ৰাজহুৱাকৈ সব এইখিনি হৈ থাকিব এইখিনি হৈ থাকিব যেটা আপনি আপোনাৰ যেটা ডাইনামিজম কমি যাব কাৰণ পলিটিক্সটো হৈছে আপুনি কিমান এক্টিভনেছ দেখাব পাৰে মই যদি এটা পোৱা নাই দুই মই টিকেট পোৱা নাই তাৰপিছত যদি মই মান মন মাৰি পেলাই যদি ঘৰত বহি গ'লো হয় তো আজি হয়তো আপুনি মোক মাতি পেলাই ইয়াতে ষ্টুডিঅত ইণ্টাৰভিউ নললে হয় কাৰণ মই মোৰ এক্টিভিটি ৰাখিব লাগিব কাৰণ যদি পলিটিক্সৰ ইণ্টাৰেষ্ট আছে থাকিব লাগিব এক্টিভনেছ থাকিবই লাগিব সেইকাৰণে যিসকল পুৰণা মানুহ ভাবিছে যে তেওঁলোকে ইগন'ৰ হৈছে মই আগ্ৰহ কৰিম যে আপোনালোকে ওলাই আহক কোনো কাষৰ কাৰো পাৱাৰ কাঢ়ি ল'ব নোৱাৰে কাৰো দক্ষতা কাঢ়ি ল'ব নোৱাৰে আৰু নতুন মানুহ আহিবই কাৰণ ৰাজনীতি এনেকুৱা হৈছে যে এটা সময়ত আমাৰ সাংসদত মানে দুজন সাংসদ আছিল আৰু এতিয়া আমি যোৱাবাৰটো তিনিশ পাৰ কৰি মানে আছিলে এতিয়া ঠিক আছে অলপ কমি পেলাই হ'লেও আমাৰ চৰকাৰ এতিয়াও চলি আছে সেইকাৰণে অসমতো আমি দেখা পাইছোঁ যে আমি যত এটাও মানে সাংসদ বা বিধায়ক জিকা সেই নাইণ্টি ওৱানত প্ৰথম জিকা নাইণ্টি ওৱানৰ পিছত আজি আমি সরকার বনাব পাৰিছোঁ এই বহুত ডাঙৰ কথা সেইকাৰণে কারণে নতুন মানুহ অহাৰ কাৰণে সম্ভৱ হৈছে পুৰণা মানুহ খুঁটিটো গাড়িছে আৰু নতুন মানুহ আহি পেলাই সেই এড কৰাৰ কাৰণে আজি আমি সরকার বনাব পাৰিছোঁ সেইকাৰণে দুয়োটা মিলি মিলি লাগিব নতুন পুৰণা মানুহক শ্ৰদ্ধা শ্রদ্ধা লাগিব আৰু কৰিছেও এইটো নহয় যে কৰা নাই আৰু পুৰণা মানুষ বুজিব লাগিব যে কাজ কোনোবাই ফেইল কৰাৰ কাৰণেও হয়তো আমি আগতে ইমান স্পিডত সরকার বনাব নাই পৰা কিন্তু আজি আগবাঢ়ি গৈ আছোঁ সেইকাৰণে এটা কারণে যাব লাগিব যাব দ্বিতীয়টো হৈছে কি দিল্লী চব সব মানুহে হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীটো পুৰণা মানুহ আমাৰ অমিত শাহ ডাঙৰীয়া মানুহ মানুহ আমাৰ ৰাজনাথ সিংজী পুৰণা মানুহ তো ক্ষেত্ৰতো চব তো সব অসমতো আছে গলে অলমষ্ট পুৰণাই আজি হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আর দুই বছর পার দশ বছর হৈ যাব তো আপনি কি নতুন বলে কব বা আমার সর্বানন্দ সোনাল ডাঙরিয়া দুই হাজার বারো সনত ভারতীয় জনতা পার্টি দশ বছর অধিক হয়ে গল আজি আজি বারো বছর হয়ে গেল তো আপুনি নতুন কবনে পুরোনা কব তো এই কারণে ইজেপিত নয় মানে পলিটিক্সত নতুন পুরনির কথা নাহে ইয়াতে কথাটো হয়েছে আপুনি ইউ হ্যাভ টু বি এক্টিভ জানিব লাগিব মানে পলিটিক্স তো পলিটিক্যালি যেটো তে কোহল কে কোহল তো কথাও পাইব লাগি এক্স্যাক্টলি এক্স্যাক্টলি না তো বলে মই বলে এটা বিজেপি তে এটা 35 বছর ধৰি আছো কিন্তু মোৰ হে ক্যাপাসিটি নাই মানে ৰাইজৰ উছৰত গৈ ৰাইজৰ মন জয় কৰিব কাৰণে মোৰ ক্যাপাসিটি নাই মোৰ কাৰ্যকর্তা সকলক একত্ৰিত কৰিব কাৰণে তাৰ মানে মোৰ লিডাৰশ্বিপ টো ফেইলিয়ৰ সেই হে লিডারশিপের কোনো ভ্যালু নাই পাৰি যে দেহা না হাল আপনি পাব একজেক্টলি এই কারণে মই কোথায় যে ইয়াতে নতুন পুৰণি কথা নাহে আর এই কোনো আই এ এস অফিসার আইপিএস অফিসার এসিএস অফিসারর ক্যাডার সিস্টেম নহয় যে কোনো বোলে নাইনটিন এইটি সিক্সত আই এ এস পাইছিল চিফ সেক্রেটারি হব আর মানে নতুন হলে ফটকে যাব নয় তো এস প্রথম ডিসি হৈ হয়ে হুমাব ডিসির পিছতে প্রমোশন পাই পেল ধর জয়েন্ট সেক্রেটারি তার এডিশনাল সেক্রেটারি বা তেনে গই থাকবে হয় না নাই কিন্তু বিজেপি বা পলিটিক্যাল পার্ট নয় আপুনি যোগাকালি জয়েন করেছে যদি দক্ষতা থাকে বাট আপনার যদি সেই মানে ক্যাপাসিটি আছে যে মানুষ মন জয় কাৰণে আপনি কালিয়ে মুখ্যমন্ত্রী হব পে এই দেখাব লাগিব যিসকলে এই কথা বতৰাবিলাক কেৱল মাত্ৰ আপোনালোকৰ বিজেপিতে নহয় বাকী দলতো এনেধৰণৰ আছিল বা আছে এতিয়াও তেওঁলোকে যিসকল এক্টিভ নহয় আৰু বয়স যিসকলৰ হৈছে তেওঁলোকে সন্য়াস লোৱাটোৱে বেছি ভাল নেকি যে বেলেগ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত যেতিয়া ষাঠি বছৰ সময়সীমাটো থাকে যে আপুনি ষাঠি বছৰলৈকে চৰকাৰী চাকৰি কৰিব ৰাজনীতিটো তেনেধৰণৰ এটা সময়সীমা নিৰূপণ কৰাটো ভাল নেকি বুলি আপুনি ভাবে নেকি চাওক ইয়াতে মই বয়স লৈ পেলাই মই ক'ম যে আকৌ মানে আই এ এছ তাৰপিছত আপোনাৰ যিবিলাক গভমেণ্ট গভেন্ার্ভেন্টস আছে কারণে এটা সময়সীমা থাকে এজ ফেক্টৰ এটা থাকে কারণ দে হ্যাভ টু ৱৰ্ক ইন দি ফিল্ড কিন্তু পলিটিক্সত হৈছে কি পলিটিক্স ইজ উইল পাৱাৰ এটা মোদীর বয়স হৈছে অলমষ্ট ছেভেণ্টি ফৰ মান হয়ে গল মোদীর যিটো উইল পাৱাৰ আছে সেই উইল পাৱাৰটোতো মোৰো নাই মোৰ বয়সটো তো বহুত কম কিন্তু মোৰো নাই বা ধরো মোদীতকে বয়স কম ডক্টর হিমন্ত বিশ্ব শর্মা ডক্টর হিমন্ত বিশ্ব শর্মায় এই মুহূর্তে লগত কম্প্যিজন যাব নো এই কারণে কথাটো হয়েছে যে মই ভাব যে রাজনীতি আপনি এইজ ইজ নট এ ভেরি বিগ ফেক্টৰ কথা হয়েছে আপনি এক্টিভ কিমান আপনার এক্টিভ কিমান আপুনি কিমান এগ্রেসিভ আপুনি কিমান দেশের কারণে দিব কিমান সময় দিব আজি মোদী ডরিয়া ১৮ ঘন্টা কাম করে আছে এটি এই বয়স কিন্তু আমাৰতো ডেকা মানুহবিলাকতো ছয় ঘণ্টাও কাম নকৰে ছয় ঘণ্টা কাম কৰিব পৰা নাই আৰু অসমৰ ক্ষেত্ৰততো আমাৰ ল'ৰা ছোৱালীবিলাক একোৱেই কাম কৰা নাই কাৰণে বাংলাদেশী মিয়া সোমাই পেলাই অসম ধ্বংস কৰি আছে কালি যদি আমাৰ ল'ৰা ছোৱালীসকল অসমীয়া ল'ৰা ছোৱালীসকলে যদি কমচে কম দহ ঘণ্টা কাম কৰে আৰু লেবাৰ কামো কৰে তেতিয়া অসম বাচি যাব সেইকাৰণে কথাটো হৈছে এইজ ইজ নট দি ফেক্টৰ উইল পাৱাৰ ইজ দি ফেক্টৰ আপোনাৰ উইজডম ইজ দি ফেক্টৰ আপোনাৰ ব্ৰেইন কিমানখিনি এক্টিভ সেইখিনি সেইখিনি চাব লাগিব কংগ্ৰেছৰ আপুনি মনত পৰিব এই মালদাৰ পৰা এম পি আছিলে এই গণী খান চৌধুৰী আব্দুল গণী খান চৌধুৰী তেওঁ ৰে'ল মন্ত্ৰীও আছিলে তেওঁ এইটি ফ'ৰ ইয়াৰ্চতো এম পি আছিলে মন্ত্ৰী আছিলে সেই সময়ত আৰু ৰাইজে তেওঁক গৈ পেলাই মানে ইমান মৰম কৰিছিলে যে ভোট মানে চকু বন্ধ কৰি পেলাই ভোট দি আহে গণী খান চৌধুৰীক তেওঁৰ বয়স এইট্টি ফ'ৰ তেনেকৈ আমি বহুত লিডাৰ দেখিছোঁ বিশ্বত এতিয়া শুনিছোঁ যে আকৌ আমাৰ ফৰ্মাৰ ফৰ্মাৰ প্ৰেচিডেণ্ট আমেৰিকাৰ ট্ৰাম্প তেওঁ আকৌ ইলেকশ্যন কণ্টেষ্ট কৰিব তেওঁৰতো বহুত বয়স হৈ গ'ল বা পেলেষ্টাইনিয়ান লিডাৰ আছিলে এৰাফাত তেওঁতো বহুত বয়স হৈ গৈছিলে তেতিয়াও তেওঁ লিডাৰশ্বিপ দি আছিল তে এইকাৰণে কথাটো সেইটো নহয় লিডাৰশ্বিপ ইজ ডিফাৰেণ্ট পলিটিক্স ইজ ডিফাৰেণ্ট তাতে এইজৰ কথাটো আহিব যদি তেওঁ অলপ ফল' কৰে যেন পাব ট্ৰাম্পক ফল' কৰা নহয় তাৰমানে কি হৈছে আজি আমাৰ যিটো প্ৰব্লেম অসমৰ যিটো প্ৰব্লেম বিশেষকৈ আৰু এইটো প্ৰব্লেম আমাৰ ৰাষ্ট্ৰৰ ক্ষেত্ৰতো একেই কাৰণ বাংলাদেশী মুছলমান সোমাইছে আৰু সোমাই পেলাই যদি ভাৰতৰ বিভিন্ন জেগাত গৈছে তেওঁলোকে কব্জা কৰিছে টিট হেজ বিকাম এ নেশ্যনেল প্ৰব্লেম কাৰণ বাংলাদেশী মুছলমান খালি অসমৰ প্ৰব্লেম নহয় কিন্তু বাংলাদেশী মুছলমান অসমৰো প্ৰব্লেম বেংগালোৰো প্ৰব্লেম ত্ৰিপুৰাৰো প্ৰব্লেম গোটেই ভাৰতবৰ্ষৰ প্ৰব্লেম হৈ পৰিছে এতিয়া আৰু গোটেই বিশ্বৰ প্ৰব্লেম হৈ পৰিছে এতিয়া এইকাৰণে মই দেখি কেইদিনমান আগতে মই এটা ভিডিঅ' দেখি আছিলোঁ যে ডোনাল্ড ট্রাম্প ওপেনলি কৈছে যে নেক্সট টাইম যদি প্রেসিডেন্ট হয়ে ব্যৱস্থাটো লব যে জিহাদি এক্টিভিটিজ কেনেকৈ মানে তেওঁ অল ক্লিয়ার পাৰে আমেৰিকাত কারণ এই জিহাদীৰ কারণে গোটেই ইউরোপ ধ্বংস হৈ আছে এই জিহাদীৰ এক্টিভিটিজৰ কারণে কানাডা ধ্বংস হৈ আছে আৰু এই জিহাদীৰ কারণে তো মুছলমান মুসলমান কাজিয়া হৈ আছে আজি গোটেই ৱৰ্ল্ডত যদি প্রায় ফিফটি ফোর ইসলামিক দেশ আছে এই গোটেই ইসলামিক দেশবিলাকতে অশান্তি এই জিহাদির কারণে নিজের নিজৰ প্রবলেম তো এই কারণে এইটা একটা ফেনমেনা হৈ গৈছে যে আমি সকলোৱে মিলি পেলাই কৰিব লাগিব কাৰণ তেওঁলোকৰ যিটো কারণ তেওঁলোকৰ যিটো মানে কি বুলি কয় এইটো গুড়ামি সেই গুড়ামিটু কিন্তু ঠিক নকৰিলে বহুত আপুনি চাওক কেইদিনমান আগতে বেঙ্গল ৱেষ্ট বেংগলৰ এজন মন্ত্রী এই কি আসলে মিনিষ্টার এজন কি যেন নহ বারো তেও কলে যে যিসকল মানুহ ইসলাম ধর্মত জন্ম লওয়ায় আনফরচুনেট বহু ডাঙৰ কথা কলে কৈছে একদম পাবলিক মিটিংত আপনি চাব অলরেডি ভাইৰেল হৈছে যে যিসকলে ইসলাম ধর্ম জন্ম লওয়া নাই দে আর দুৰ্ভাগ্য দুর্ভাগ্য দুর্ভাগ্য দুর্ভোগিয়া তার ইসলাম জন্মত ইসলাম ধর্মত যদি কোনো জন্ম লৈছে হলে তেওঁলোকে মানে ফর্চুনেট ভাগ্যমান কিন্তু সেই মন্ত্রীগী নাজানে যে ভারতবর্ষ জন্ম লওয়া মানুহ মাত্র ফাইভ পার্সেন্ট বাকি নাইনটি ফাইভ পার্সেন্ট তো কনভার্টেড হয় হিন্দুরপরে মুসলমান হওয়া নয় জানো তো এমনকতো থার্ড ক্লাস হিসাবে ট্রিট করে যেটা আরবত যায় আৰৱ দেশত যেতিয়া যায় ভাৰতবৰ্ষৰ যিসকল মুছলমান তেওঁলোকে থাৰ্ড কেটেগৰী হিচাপে ট্ৰিটমেণ্ট দিয়ে কিয় জানেনে কাৰণ কনভাৰ্টেড হয় অৰিজিনেল নহয় অৰিজিনেলটো অৰিজিনেলেই হয় সেইকাৰণে মই ক'ব বিচাৰিছোঁ আমাৰ প্ৰত্যেকটা জনগোষ্ঠীক ক'ব বিচাৰিছোঁ ভা প্ৰত্যেকজন মানে সনাতনী ধৰ্মৰ মানুহসকলে কৈ আছোঁ যে এইটো প্ৰিফাৰেন্স কিন্তু আমাৰ সনাতনী ধৰ্মত আছে যে আমি পূজা কৰিলেও সনাতনী পূজা নকৰিলেও সনাতনী সেইকাৰণে কনভাৰ্ট নহ'ব কনভাৰ্ট হ'লে কি হয় আপোনাক তাতে গৈ বেয়া চকুৰে চাই এই আৰতকে তেওঁলোকে থাৰ্ড ক্লাছ হিচাপে ট্ৰিট কৰে চাগে মেইন সমস্যাটো আমাৰ নিজৰ সমস্যা যে কৰ্মবিমুখ এটা জাতি চ' বাহিৰ বাহিৰৰ পৰা আপোনাৰ আগতে আপুনি কৈছে বা এইটোত ময়ো একমত যে আমি যদি কৰ্ম যোগী হ'লোহেঁতেন কৰ্মত যদি ভালকৈ লাগিব পাৰিলোহেঁতেন জাতিটোৰ ল'ৰা ছোৱালীবিলাক আৰু বেছি অকামিলা হৈছে এতিয়া কাম নকৰে চ' বাহিৰৰ মানুহটো আহিবই হাতে কামে লগাৰ ক্ষেত্ৰত কিবা এটা আন্দোলন এৱেৰনেছটো লাগিব কাৰণ অসমৰ ক্ষেত্ৰত আমি অলৰেডি আন্দোলন দেখা পাইছো নাইট চেভেণ্টিজ মই সেইটো কৈছোঁ যে লেট ছেভেন্টিজ আৰু আৰ্লি এইট লেট ছেভেন্টিজ আৰ্লি এইটিজত আমাৰ অসমত আমি অলৰেডি বিদেশী আন্দোলন দেখিছোঁ আৰু সেই বিদেশী আন্দোলনটো এতিয়া স্তব্ধ হৈ গ'ল কিন্তু সেই বিদেশী আন্দোলনটো আমি মনে মনে কিন্তু আগবঢ়াই লৈ যাব লাগিব আৰু আমি সেই যে কৰ্ম মানে ক্ষেত্ৰতো আমি এটা এৱেৰনেছ লৈ লৈ যাব লাগিব প্ৰত্যেক ঘৰে ঘৰে এতিয়া অসমীয়া পৰিয়ালত এজন ল'ৰা বা দু এজন ছোৱালী জন্ম লয় আৰু বাংলাদেশী মুছলমান বৰ্ডাৰ পাৰ কৰি পেলাই কাগজ পত্ৰ বনাই তেওঁৰ ঘৰতে দহটা পোৱালি হৈ আছে আপুনি এইটো মেচ কৰিব নোৱাৰিব এনেদৰে দহ বছৰত আপুনি মেচ কৰিব নোৱাৰে তেওঁলোকৰ লগত যিটো চিষ্টেম চৰকাৰ চলি আছে আপোনালোকে চাওক এইটো এটা কথাটো হ'ল কি ফৰ এক্সাম্পল মই কওঁ যে ভি জি আৰ আৰু পি জি আৰ তাতে মানুহ গৈ পেলাই বসবাস কৰিব নোৱাৰে তাতে ঘৰ বনাব নোৱাৰে আপুনি অসমত যদি বিভিন্ন ভি জি আৰ পি জি আৰত গুচি যায় আপুনি প্ৰত্যেক দিনা চাব এটা নতুন তিনপাতৰ ঘৰ এটা হৈ আছে আপুনি সেই তিনপাতৰ ঘৰত গৈ যদি খবৰ লয় কোনো কিন্তু স্থানীয় খিলঞ্জীয়া মানুহ নহয় কোনো অসমীয়া মানুহ নহয় কোনো আদিবাসী মানুহ নহয় কোনোবা এজন বাংলাদেশী মুছলমানে সেই নতুন টিনপাত দি ঘৰটো বনায় বৰ্ডাৰ পাছত আহি পেলাই এইটো এটা চিষ্টেমেটিকভাৱে চলি আছে ইট ইজ এন এজেণ্ডা তেওঁলোকে প্ৰথমতে আহি পেলাই গুৱাহাটীত বসবাস নকৰে তেওঁলোকে প্ৰথমত যাব তেওঁলোকৰ মানে য'ত মুছলিম মেজৰিটি এৰিয়া আছে তাতে গৈ বসবাস কৰিব এইটো এটা মানে চিষ্টেমত যাব তাতে ট্ৰেইন আপ হ'ব ভাষা শিকিব যেতিয়া ছয় মাহ আঠ মাহ পিছতে ভাষা শিকি ল'লে আৰু ভাষাটো ইমান বেচ কম নহয় মানে অসমীয়া ভাষা বাংলা ভাষাৰ লগত বহুত মিল থকাৰ কাৰণে মোটামুটি আপুনি কিবা কিবি কথা ক'ব পাৰে আৰু যেতিয়া আপুনি আত্মা ঠাই এটা ঠাইত থাকিব ভাষা শিকিব আৰু আপোনাৰ ঘৰ ক'ত বুলি ক'লে বৰপেটা ক'ব বা ধুবুৰী ক'ব বা ছালমাৰা ক'ব বা আপোনাৰ গোৱালপাৰা ক'ব তেতিয়া আপুনিতো সেইটোৱে ভাবি ল'ব কিন্তু আচলতে কিন্তু আত্মাহ আগতে কিন্তু তেওঁ বেলেগত আছিলে তেওঁ বৰ্ডাৰৰ সেইটো পাৰত আছিলে তো এইটো যে প্ৰব্লেম এই প্ৰব্লেমটোৰ কাৰণে কি হৈছে আপোনাৰ আজি কাৰণ ভাৰত বিভাজন হ'ল দুই হা নাইনটিন ফৰ্টি চেভেনৰ ধৰ্মৰ ভিত্তিত সেই সময়ত অসমৰ মুছলিম পপুলেশ্যন কিমান আছিলে সেই সময়ত মুছলিম পপুলেশ্যন মানে আফটাৰ পাৰ্টিশ্যন মুছলমানখিনিতো গুচি গ'ল মুছলমানখিনি যেতিয়া ইষ্ট পাকিস্তানত গুচি গ'ল তেওঁলোকে আকৌ উভতি আহিলে বহুত আপোনাৰ আফ্টাৰ নাইনটিন ফিফটি এই লিয়াকত আলী আৰু নেহৰুৰ চুক্তিৰ পিছত তেওঁলোকে দেখিলে যে ইয়াতে প্ৰটেকশ্যন পাই যাব এইকাৰণে ঘূৰি আহিলে আকৌ আকৌ মাটি চাটি কব্জা কৰিলে কৰাৰ পিছতে কি হ'ল য'ত পপুলেশ্যন হয়তো সেই সময়তে কমি পেলাই হয়তো দহ পাৰ্চেণ্ট বা বাৰ পাৰ্চেণ্ট আহি গৈছিলে আজি সেই পাৰ্চেণ্টেজ গৈ পাইছে ক'ত চল্লিছ পাৰ্চেণ্ট ক্ৰছ কৰি গৈছে আপুনি যদি সঠিকভাৱে চায় ত' ফৰ্টি টু পাৰ্চেণ্ট হ'ব আজিৰ দিনত মুছলিম পপুলেশ্যন ক'ৰ পৰা আহিলে মুছলমানটোৰ আকাশৰ পৰা জন্ম নলয় বা ডেইলি যে আৰৱৰ পৰা যে আহি আছে সেইটোও নহয় ক'ৰ পৰা আহি আছে কোনে জন্ম দি আছে আৰু তেওঁলোকৰ যি ইমান স্বাস্থ্য ভাল যে প্রত্যেকটা ঘরতে মানে ভালকে লড়া ছোলি জন্ম লৈছে সেইটোও নহয় হৈছে বাৰু ইহতৰ কিন্তু তাহতৰ ইনফিলট্ৰেশ্বন পাৰ্টটো আছে আগতে ইনফিলট্ৰেশ্বন পাৰ্টটো কৰি লৈছে কৰি পেলাই নেক্সট এজেণ্ডা হৈছে প্ৰডাকচন পাৰ্ট তে ইকৰে পপুলেশ্বন বাঢ়ি আছে 42 পৰা যদি আৰু 10 বছৰত যদি 50 হৈ যায় তেতিয়া তো মুখ্যমন্ত্ৰী তেওঁ লগৰে হ'ব লাগিব তেওঁ লগৰ মুখ্যমন্ত্ৰী হ'ব লাগিব তে এইখিনি কথা যদি আমাৰ ৰাইজে বুজি নাপায় হৈ আছে ঠিক আছে কিন্তু প্ৰৱ জন্তু ৰোধ কৰাৰ ক্ষেত্ৰত সীমান্ততো বি এছ এফ আছে চাওক সেইটো এইটো প্ৰব্লেম মানে আমি সদায় আমি আঙুলিয়াই দিওঁ বি এছ এফ মিউনিচিপালিটি ৰাজ্য চৰকাৰ ডেপুটি কমিশ্যনাৰ অফিচ মেজিষ্ট্ৰেট অফিচ আমি এজন নাগৰিক হিচাপে যিটো কথা মই কৈ আছিলোঁ চাওক আমি এজন নাগৰিক হিচাপে যেতিয়া এটা নতুন টিনপাতৰ ঘৰ এটা ভি জি আৰ বা পি জি আৰত বনাই আছে আৰু মই জানো যিটো এটা বাংলাদেশী মুছলমানে বনাই আছে সেই কমপ্লেইনটো কোনোবাই দিব যায় নাই পুলিচ ষ্টেচনত যেনেকৈ এটা নতুন টিনপাতৰ ঘৰ দেখা পাইছোঁ মই এটা এফ আই আৰ কৰি গ'লোঁ বুলি আপুনি অসমত ক'ত বাট শুনিছেনে কেতিয়াও নহয় কিয় ৰাইজ চুপচাপ হৈ থাকে ভয় কৰে কাৰণ আজি এনেকুৱা এটা পৰিস্থিতি হৈ গৈছে যে কোনোবাই যদি পুলিচ ষ্টেচনত গৈ কমপ্লেইন কৰে সেই মানুহটোকো টাৰ্গেট কৰি দিয়ে সেইকাৰণে সেইটো এটা জইণ্ট ভেঞ্চাৰ হ'ব লাগিব চৰকাৰ পক্ষ আৰু ৰাইজ একেলগত মিলি যদি আমি কাম কৰোঁ আৰু এৱেৰনেছটো আমি আনো যে আমাৰ ভি জি আৰ পি জি আৰ বচাব লাগিব আমাৰ সত্ৰৰ মাটি বচাব লাগিব আমাৰ চৰকাৰী মাটিবিলাক বচাব লাগিব তেতিয়াহ'লে অট'মেটিক ওলাব আপুনি এটা ঠাইৰ পৰা যেতিয়া আপুনি গুচাই দিয়ে সেই মানুহখিনি গৈ পেলাই ক'ত আকৌ বেলেগ এটা ঠাইত বহি দিয়ে তেওঁলোকেতো আৰু অসমৰ বাহিৰতো যোৱা নাই ইৰ'শ্যন হৈ আছে আপুনি জানে এটা কথা প্ৰত্যেক বছৰ বানপানী আহে তো বানপানী যেতিয়া আহে আপোনাৰ চৰ অঞ্চলবিলাকৰ মানুহখিনি মেইনলেণ্ডত আহি যায় তাৰ কোনো হিচাপ নাই আৰু আমি হাজাৰ হাজাৰ কোটি টকা আমি খৰচ কৰি আছোঁ এই চৌৰ অঞ্চলৰ উন্নয়নৰ কাৰণে কিন্তু এই চৌৰ অঞ্চলৰ উন্নয়ন কৰি পেলাই একো লাভ হোৱা নাই কিয় কাৰণ এইবাৰ আকৌ ফ্লাড আহি গ'ল তো চব ৱাছত হৈ যাব মানুহখিনি আহি গ'ল মেইনলেণ্ডত এই মেইনলেণ্ডৰ মানুহখিনি যদি এশজন আহিছিলে যেতিয়া উভতি যাব হয়তো চাবগৈ ষাঠিজন উভতি গ'ল চল্লিছজন আকৌ মেইনলেণ্ডত থাকি গ'ল এই যে চল্লিছজন যে খালী হৈ গ'ল সেই বাংলাদেশৰ পৰা আহি তাতে সোমাই যাব তাক আকৌ এশজন হৈ গ'ল নেক্সট বানপানীত বা তাত নেক্সট বানপানীত আকৌ সোমাই যাব তেনেকৈ এটা ৰ'টেশ্যনতো চলি আছে আপুনি ধৰিব নোৱাৰে গৰু স্মাগলিং চলি আছে অ'পেন চলি আছে আপুনি কিমান ধৰিব পাৰিব মানে পুলিচো ফেদা কৰি গৈছে এতিয়া আজি মই ক'ব বিচাৰিছোঁ যে এইটো নহয় যে গভমেণ্টৰ মানে ইচ্ছা নাই মানে ক্ৰাইম কণ্ট্ৰল কৰিবৰ কাৰণে হাণ্ড্ৰেড পাৰ্চেণ্ট আছাম পুলিচৰ দক্ষতা আছে কাৰণ আসাম পুলিচ এডুটেশ্যন পিৰিয়ডত যুঁজিছে ইনচাৰজেঞ্চি লৈ যুঁজিছে সেইকাৰণে দে আৰ মানে ৱেল ট্ৰেইনড কিন্তু তাৰপিছতো কিছুমান কাম ৰ'দ কৰিব নোৱাৰে কিয় কাৰণ একদম চোচোৰা নিচিনা লাগি থাকিব বাংলাদেশী মুছলমানে গৰু চুৰ কৰি আছে ফৰ এক্সাম্পল তেওঁলোকক আপুনি ধৰি দিয়ক আজি গৰুখিনি আপুনি চিজ কৰি দিয়ক দুইদিন বন্ধ হৈ যাব আকৌ তিনিদিনৰ পিছত চাব আকৌ গৰু চুৰ হৈ আছে গৰু চুৰ হৈ আছে অসমীয়াৰ ঘৰত আৰু সেইখিনি পাৰ কৰি আছে গাড়ী দি পেলাই বাংলাদেশত ত' এইটো এটা যে ছিষ্টেম চলি আছে কিমান মানুহ আৰু এইটো এইটো লাগি থাকিব পাৰে সেইকাৰণে মই ভাবিছোঁ যে এটা জাগৰণ জনজাগৰণ হ'ব লাগিব সেই জনজাগৰণ হৈ পেলাই যদি আমি এইখিনি কাম আমি ৰোধ কৰিব নোৱাৰোঁ অকলে পুলিচ আৰু চৰকাৰে নোৱাৰিব এইখিনি কাম ভেৰি ডিফিকাল্ট আপুনি ৰাতি শুই আছে দুটাত তিনিটাত মানুহ সাৰ পাই থাকে নেকি অসমীয়া মানুহ আমি শুই আছোঁ ৰাতি দুটাত আঢ়াইটাত ট্ৰাকত আপোনাৰ এশ গাড়ীৰ এশ গৰু লৈ গুচি গ'ল আপুনি তেতিয়া পুলিচ ক'ত কোনে মাতিব তেতিয়া পুলিচতো বেলেগ কামো আছে এতিয়া পুলিচে ড্ৰাগছ ধৰিব পুলিচে গৰু ধৰিব নে পুলিচে ক্ৰাইম ৰোড কৰিব নে পুলিচে আমাৰ মহিলাসকলক ৰক্ষা কৰিব বাংলাদেশী মিয়াৰ পৰা নে পুলিচে আমাৰ চৰকাৰী মাটিবিলাকক ৰক্ষা কৰিব নে পুলিচে আমাক মানে পুলিচত কিমান কৰিব পাৰিব সেইকাৰণে আমাই এজ এ চিটিজেন এজন অসমীয়া হিচাপে আমি যদি আগবাঢ়ি পেলাই কিছুমান বস্তু আমি যদি কৰিব নোৱাৰোঁ মইতো ভাবোঁ যে প্ৰত্যেকটা মানে নেবাৰত নেবাৰহুড নেবাৰহুড পুলিচিং হ'ব লাগে নেবাৰহুড পলিচিং যদি হয় তেতিয়াহ'লে কিছুমান আমি কাম কৰিব পাৰিম শিলাদিত্য দেৱৰ যি মানে ষ্ট্ৰেটেজি সেই ষ্ট্ৰেটেজি মতে কামবিলাক চলি থাকিবনে আপোনাৰ আৰু ছাব্বিছৰ ইলেকশ্যনটো আহি আছে চাওক যিখিনি আপোনাক সাধাৰণতে দেখা পায় ৰাইজে যে এজনী মানুহ এইখিনিয়ে কথাখিনি কয় এনেধৰণৰ এংগলতে কথাখিনি কয় সেই এংগলতে আপুনি চলি গৈ থাকিব মোক এটা কথা কওক বিজু ডাঙৰীয়া আপুনিতো মোক বহু বছৰ ধৰি পাইছে মোৰ কিবা সলনি পাইছে নেকি কথা বাৰ্তাত বা মোৰ কাম চামত মইতো একেতে একেটা কথাটো আজি দহ বছৰ বাৰ বছৰ পোন্ধৰ বছৰ আগতেও কৈ আছিলোঁ এতিয়াও কৈ আছোঁ আগন্তুক দিনতো কৈ থাকিম আৰু চাগে মৰালৈকে কৈ থাকিম কাৰণ কথাটো হৈছে যে আমি যদি ফাইট নকৰোঁ আমাৰ নেক্সট জেনেৰেশ্যন ফাইট কৰিব নোৱাৰিব মোৰ ল'ৰা নোৱাৰিব ফাইট কৰিবলৈ মোৰ ভণ্টীৰ ছোৱালীয়ে ফাইট কৰিব নোৱাৰিব কাৰণ তেওঁলোকে এতিয়া ব্যস্ত নিজৰ কেৰিয়াৰ লৈ পেলাই তেওঁলোকে ব্যস্ত ইনষ্টাগ্ৰাম ফেচবুক হোৱাটছআপ সেইবিলাকত ব্যস্ত এইখানে আমার জাতীয় লৈ আন্দোলন কারণে আমি মানুষ তৈয়ার করব আমি একত্রিত হব লাগবে আর তার মই যুঁিছ যুঁজি যাম তার যদি এমএলএ নহ আকো কোনো কথা নয় এমএলএ এমপি হলে কি আমি মানে কিবা ভাল কাম করব নেকি আরে বহুত মানুষ আছে বহুত মানুষ আছে আমার যাদব পায়ং হ্যাঁ যান আছে রুই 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 জঙ্গল করে দিলে তেওঁতো এম এল এও নহয় এম পি অ নহয় ৰাজ্যসভাও নহয় মিনিষ্টাৰো নহয় একোৱেই নহয় এইখিনি কথা নহয় হয় আমি পলিটিক্স কৰি আছোঁ বুলি টাৰ্গেট থাকে যে আমি এম এল এ হ'লে হয়তো আৰু এগ্ৰেছিভলি ফাইট কৰিব পাৰিম কিন্তু নহ'লেও কোনো কথা নাই আমি যুঁজি যাম বহুখিনি কথা ক'লে কিন্তু ইলেকশ্যন আহি আছে ইলেকশ্যনক লৈ পেলাই আমি আৰু আপোনাৰ এজেণ্ডা কি কি আছে সেইখিনিও আমি চাম কিন্তু বিজেপিয়ে এইবাৰ ছাব্বিছৰ এজেণ্ডাটো কি হ'ব আপোনাৰ পৰা অলপ দুটা তিনিটা চেণ্টেঞ্চত চেই ভাৰতবৰ্ষৰ লগত আজি অসমক যদি আপুনি অলপ বেলেগকৈ চায় অসমৰ বিজেপিৰ পৰিস্থিতি বহুত ভাল আৰু বিজেপিৰ চৰকাৰ যিটো আছে এলায়েন্স চৰকাৰ যিটো আছে সেইটো আৰু বেছি ভাল কাৰণ যোৱাবাৰ আমি নটা চিট জিকিছিলোঁ এইবাৰ আমি এঘাৰটা চিট জিকিছোঁ সেইকাৰণে মানুহে কিন্তু সেই আস্থাটো দেখাইছে আৰু ইনফেক্ট অসমীয়া মানুহে এইটো বুজি পাইছে যে এটা চিকিউৰিটি থ্ৰেটো আছে খালী ৰাস্তা ঘাট হৈ গ'ল ব্ৰীজ বনাই ল'লোঁ হস্পিটেল খুলি গ'ল সেইটো নহয় শান্তিৰ টোপনিটো বহুত ডাঙৰ কথা এসাঁজ খাই পেলাই যদি আপুনি শান্তিত হ'ব নোৱাৰে তেতিয়াহ'লে কিন্তু সেই মানে ৰাজ্যৰ মানে আটাইতকৈ আৰু দুৰ্ভোগ আৰু হ'ব নোৱাৰে সেই বস্তুটো আজি ভাৰতীয় জনতা পাৰ্টী এলায়েন্স চৰকাৰে দিব পাৰিছে সেইকাৰণে এই যে শান্তি দিব পাৰিছে অসম অসমীয়াবাসীক সেইটো কাৰণে কিন্তু ৰাইজে সমৰ্থনো কৰিছে এই লোকসভা ইলেকশ্যনত আৰু তাৰ বাবে আপুনি চাব যে অহা দুই হাজাৰ ছাব্বিছত বিজেপি কিন্তু এশ পাৰ কৰি পেলাই চৰকাৰ বনাব কাৰণ আমি যদি কেলকুলেশ্যন চাই লওক নাইণ্টি থ্ৰী ছিটছত কিন্তু জয়লাভ কৰিছে নাইণ্টি থ্ৰী এচেম্বলি ছীটত এইবাৰ লিডত আছে লীডত আছোঁ আমি লীডত আছোঁ মানে কি আপুনি যদি দুই হাজাৰ ষোল্লৰ ক্ষেত্ৰত দুই হাজাৰ আপুনি কি বুলি কয় চৈধ্য দুই হাজাৰ চৈধ্যৰ যদি এম পি ইলেকশ্যন চায় তেতিয়া আমি সিক্সটি নাইন সিটত আমি লিডত আসি নাইন আর তার দুই হাজার ষোলত কিন্তু আমার সরকার হল তো একটাই বস্তু আপনি যদি দুই হাজার চব্বিশের লোকসভা ইলেকশন চাই নাইনটি সিটত আমি লিডত তো ন্যাচারেলি দুই হাজার আৰু যেটা স্পিড কারণ আমি মানে আমার যিখিনি ভুল ত্রুটি আছে সেইখানি কিন্তু মেকআপ করার চেষ্টা করে আছে আর একটা বস্তু নিশ্চয়ই মন করেছে যে আমার মুখ্যমন্ত্রী ডরিয়া ডক্টর হিমন্ত বিশ্ব শর্মা অক্লান্ত পৰিশ্ৰম কৰিছে অক্লান্ত পৰিশ্ৰম মই সেই তেওঁৰ ভিডিঅ'বিলাক চাই থাকোঁ কাৰণ মই কিন্তু ক্ৰিটিক হিচাপে চাওঁ আই এম নট এ ফল'ৰ এইটো নাভাবিব যে মই একদম ব্লাইণ্ড ফল'ৱাৰ অফ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মই কাৰণ মই পুৰণা বিজেপি কৰ্মী মই নাইণ্টিন নাইণ্টি ওৱানত জইন কৰা মই বহুত লিডাৰ দেখিছোঁ সেইকাৰণে মই কাৰো ব্লাইণ্ড ফলোৱাৰ নহয় কিন্তু মই চবকে মই মানে খুব এগ্ৰেচিভলি চাওঁ মনিটৰিং কৰোঁ মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেখিছোঁ যে অক্লান্ত পৰিশ্ৰম কৰিছে আৰু সেই পৰিশ্ৰমৰ ফলত তেওঁৰ যেন কোনো বিপদ নহয় সেইটোও মই তেওঁক মানে সেইদিনা মই তেওঁক মেছেজ কৰিছোঁ যে আপোনাৰ চেহাৰা দেখি লাগিছে ইউ আৰ ভেৰি টায়াৰ্ড তেওঁ ৰেষ্ট লোৱা নাই তেওঁ এই পানীৰ মাজতে গুচি গৈ আছে কিমান ৰিস্কৰ কথা হৈ যায় এজন মুখ্যমন্ত্ৰী কাৰণ চাওক এটা কথা মনত ৰাখিব ন' জেনেৰেলছ মানে গ' টু দি ফিল্ড টু ফাইট দি ৱাৰ জেনেৰেল সদায় বহি থাকে ৱাৰ্ড ৰুমত বহি থাকে ৱাৰ্ড ৰুমত বহি পেলাই পৰিচালনা কৰায় কিন্তু আমাৰ জেনেৰেলটো নামি গৈছে পানীত সেইকাৰণে কিমান ৰিস্ক লৈ লৈছে সেইকাৰণে ইমান ৰিস্ক লৈছে তাৰমানে কি তাৰমানে সি ৰিয়েলি লাভছ আছাম অসমীয়া মানুহ অসমীয়া ৰাইজক ভাল পায় তেওঁ অসমীয়াৰ যিখিনি কাম সেইখিনি কাম মানে কৰিব বিচাৰিছে তাতে ভুল ত্ৰুটি থাকিবই পাৰে সেইকাৰণে তেওঁ কৰি গৈছে আৰু মোৰ ধাৰণা যে এই ধৰণে যদি কাম কৰি যায় তো ছাব্বিছত মানে হেণ্ডছ ডাউন বিজেপি এশৰ ওপৰত ছিট জয়লাভ কৰি জিকি আহিব ইয়াত যথেষ্টখিনি সময় দিলে নতুন এটা আপোনাৰ যেতিয়া মানে এটা পৰিচয় আকৌ ডেফিনেটলি হ'ব বুলি আমি আশা কৰিছোঁ ইলেকশ্যনো আহি আছে আৰু সেইখিনিত সময়ত ডেফিনেটলি আপোনাৰ সৈতে পুনৰবাৰ আমি বাদ বিবাদ অনুষ্ঠানত কথা পাতিম এতিয়ালৈ আপোনাক ধন্যবাদ জনাই এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ কিন্তু বাদ বিবাদত আন এগৰাকী নতুন অতিথিৰ সৈতে আপোনালোকৰ সন্মুখত পুনৰ উভতি আহিম এতিয়ালৈ ইমানেই নমস্কাৰ